নমস্কাৰ বন্ধুসকল, ASSAM চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ফালে। বিশ্বত 19 নৱেম্বৰত 3.5 ঘণ্টাৰ বাবে চন্দ্ৰগ্ৰহণ হ'ব। পূৰ্ণ চন্দ্ৰগ্ৰহণ নহ'লেও এই চন্দ্ৰগ্ৰহণক লৈ সকলো কৌতূহলী হোৱা দেখা গৈছে। আৰু আপোনালোকে এই চন্দ্ৰগ্ৰহণ কেনেকৈ চাব পাৰিব, আপোনালোকে ভাৰতত কেনেকৈ কি প্ৰভাৱ পৰিব, আপোনালোকে কেনেকৈ চাব পাৰিব, অনলাইন মাধ্যমে আপোনাৰ মোবাইলতে চাব পাৰিব, কেনেকৈ চাব পাৰিব, মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় নিয়মিতভাৱে পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যন ৰাখি দিব। ৰাখি দিলে কি হ'ব, মই যেতিয়া এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। শতিকাৰ আটাইতকৈ ডাঙৰ চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণ ভাৰতত কোন সময়ত দেখিবলৈ পাব, আপুনি অনলাইনত এই লিংকতো চাব পাৰিব। এই বছৰ বিশ্ববাসীয়ে শতিকাৰ আটাইতকৈ দীঘল চন্দ্ৰগ্ৰহণৰ সাক্ষী হ'বলৈ গৈ আছে। নাছাই কোৱা মতে বিশ্বত 19 নৱেম্বৰত 3.5 ঘণ্টাৰ বাবে চন্দ্ৰগ্ৰহণ হ'ব। পূৰ্ণ চন্দ্ৰগ্ৰহণ নহ'লেও এই চন্দ্ৰগ্ৰহণক লৈ সকলো কৌতূহলী হোৱা দেখা গৈছে। চন্দ্ৰগ্ৰহণ কাৰ্তিক পূৰ্ণিমাৰ দিনা দেখা যাব। সেইদিনা পৃথিৱী, সূৰ্য আৰু চন্দ্ৰৰ মাজলৈ আহিব। গ্ৰহণৰ সময়ত চন্দ্ৰ 97% ৰঙা হ'ব। পৃথিৱীৰ ছাঁ চন্দ্ৰৰ ওপৰত পৰিব। এই চন্দ্ৰগ্ৰহণ ভাৰতৰ কিছু অংশতো দেখা যাব। চন্দ্ৰগ্ৰহণ অৰুণাচল প্ৰদেশ, অসম আৰু পূব ভাৰতৰ কিছু অংশত দেখা যাব। চন্দ্ৰগ্ৰহণ 19 নৱেম্বৰ 2021 তাৰিখে ভাৰতীয় সময় মতে পুৱা 11:30 বজাৰ পৰা সন্ধিয়া 5:33 বজালৈ অব্যাহত থাকিব। এই গ্ৰহণ আংশিকভাৱে ভাৰতত দেখা যাব। আমেৰিকা যুক্তৰাষ্ট্ৰ, উত্তৰ ইউৰোপ, পূব এছিয়া, অষ্ট্ৰেলিয়াত দেখা যাব। কিন্তু আপুনি নাছাৰ জীৱন্ত চন্দ্ৰগ্ৰহণ চাবলৈ অনলাইনত চকু ৰাখিব পাৰে। তাৰ বাবে আপুনি এই লিংকত ক্লিক কৰি চাব পাৰে। মই আপোনালোকৰ বাবে সেই লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে সেইটো লিংকত ক্লিক কৰি ফালেও চাব পাৰিব, নহ'লে মই আপোনালোকক দেখুৱাই আছোঁ, এক্সাম্পল হিচাপে দেখুৱাই আছোঁ আপোনালোকে কেনেকৈ চাব পাৰিব। বলক, আপুনি যদি চন্দ্ৰগ্ৰহণ লাইভ চাব বিচাৰে তেনেহ'লে আপোনালোকে কি কৰিব চাওক। আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। কৰি পেলাই আপোনালোকে থিয়েটাৰত ক্লিক কৰি পেলাই ছাইটটো ডেস্কটপ ছাইট কৰি ল'ব। কৰাৰ পিছত আপোনালোকে সাৰ্চ বাৰত আপোনালোকে কি কৰিব চাওক, যিহেতু মই লিংকটো কপি কৰি ৰাখিছিলোঁ সেইকাৰণে ইয়াতে মই পেষ্ট কৰি দিম, নহ'লে মই আপোনালোকৰ বাবে এইটো ৱেবছাইটৰ লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত ক্লিক কৰি ফালেও চিধা এইটো ৱেবছাইটত আহিব পাৰিব। আপোনালোকে চাওক, মই ইয়াতে যিটো লিংক আছে মই সেই লিংকটো ইয়াতে মই পেষ্ট কৰি দিছোঁ। কৰি ফালে এতিয়া মই ছাৰ্চত ক্লিক কৰি দিছোঁ। আপোনালোকে যেতিয়া ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে এই ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত অহাৰ পিছত আপোনালোকে চাওক, ইয়াতে সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিয়া হৈছে। আপোনালোকে চাওক, ইয়াতে আপোনালোকে যে ভিডিঅ'টো দেখা পাই আছে আপোনালোকে এই ভিডিঅ'ত আপোনালোকে চাব পাৰিব। আপোনালোকে চাওক, আপোনালোকে 19 নৱেম্বৰত আপোনালোকে চাব পাৰিব। এই ৱেবছাইটতে আপোনালোকে আহি ফালে চাব পাৰিব কেনেকৈ চন্দ্ৰগ্ৰহণ হৈছে বা কেনেকৈ হৈ আছে। এইটো নাছাই যিটো ৰেকৰ্ডিং কৰিব ভিডিঅ', সেই ভিডিঅ'টো আপোনালোকে লাইভ চাব পাৰিব। তো এনেকৈ আপোনালোকে চাব পাৰিব আপোনাৰ চন্দ্ৰগ্ৰহণটো কেতিয়া হৈছে, কেনেকৈ হৈছে, তেনেকৈ আপোনালোকে সম্পূৰ্ণ লাইভ চাব পাৰিব। তো আজিৰ ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰি দিব। আৰু আমাৰ চেনেল যদি প্ৰথমবাৰ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।